নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰবাৰ কেৰিয়াৰ প্লাছলৈ স্বাগতম জনাইছো আজি এই ভিডিঅ'টোত আমি ডাইৰেকশ্যন এণ্ড ডিষ্টেন্সৰ বেলেগ এটা কনসেপ্ট পঢ়িবলৈ আগবাঢ়িছো হেতু হৈছে সাৰ ওপৰত বা শ্যাডোৰ ওপৰত বেছ কৰি যোনখিনি কোৱেশ্চনছ আহে সেইখিনি ওপৰত আমি আজি অলপ ডিসকাস কৰিম এতিয়া এই সা বা শ্যাডো যেতিয়া আমি পঢ়ো তেতিয়া আমি এক্সামছত জেনাৰেলি দুটা টাইপৰ কোৱেশ্চনছ দেখা পাওঁ Two types of questions. Duta type. প্ৰথমটো হল যে যেতিয়া শ্যাডোটো বা সাটো আমাৰ লেফট বাও হাত বা ৰাইট সাইড বা সোঁ হাতে যেতিয়া ফৰ্ম হয় শ্যাডো বা সা আৰু সেকেন্ডটো হল যে যদিহে আমাৰ সাটো আমাৰ ফ্ৰন্ট সাইডে আগফালে নহলে সাটো আমাৰ পাছফালে ফৰ্ম হয় এই দুটা টাইপৰ আমি কোৱেশ্চনছ আমি দেখাবলৈ পাওঁ এতিয়া এই দুটা টাইপতে আৰু দুটা কেছ আহে এই কেছটো হল যে শ্যাডোটো কোনটো টাইমত ফৰ্ম হ'ব দুটা কেसेस থাকে টু কেसेस প্ৰথম কেছটো হল যে শ্যাডোটো ৰাতিপুৱা ফৰ্ম হ'ব মানে মৰ্নিং নহলে শ্যাডোটো কেতিয়া ফৰ্ম হ'ব ইভিনিং ইয়া এ মৰ্নিং বা ইভিনিং মানে কি হয় মৰ্নিং মানে জাস্ট আফটাৰ সানৰাইজ মানে সূৰ্য উদয় হোৱা একদম জাস্ট পাছতেই আৰু ইভিনিং মানে হৈ গল জাস্ট বিফোৰ সানসেট মানে একদম বেলি ডুব যোৱা ঠিক আগে আগে এই দুটা কেস আমাৰ আহে যেতিয়া আমি শ্যাডোৰ কোৱেশ্চনছ বিলাক আমি সলভ কৰো এতিয়া এই মৰ্নিং মানে যেতিয়া মৰ্নিং হ'ব মৰ্নিং বা ৰাতিপুৱা কি হয় আমাৰ বেলিটো কোনফালে থাকে ৰাতিপুৱা আমি জানো যে সানটো কোনফালে হয় কোনফালে উদয় হয় পূবফালে সানটো আমাৰ থাকিব ইষ্টত আৰু যেতিয়া ইভিনিং কেছটো আহিব ইভিনিংত কি হয় সানটো ক'ত থাকে সূৰ্যটো ক'ত থাকে ইভিনিংত সূৰ্যটো থাকে আমাৰ পশ্চিম ফালে মানে ওয়েস্ট সাইডত থাকে ঠিক আছে এতিয়া এই শ্যাডো বিলাকত কি হয় যেতিয়া শ্যাডোৰ কোৱেশ্চনছ আহে তাত সদায় দুটা পাৰ্সনে সদায় কি কৰে মুখামুখিকে কথা পাতি থাকে ফেস টু ফেস কোৱেশ্চনছ বিলাকত কি হ'ব দুজন পাৰ্সন থাকিব আৰু দুইজন পাৰ্সনে সদায় ফেস টু ফেস কথা পাতি থাকিব এটা ফেস টু ফেস মানে কি হয় ফেস টু ফেস মানে কি হয় এজন পাৰ্সনে এজন মানুহে যদি নৰ্থৰ ফালে মুৰ কৰি থাকে নৰ্থ তেতিয়ালে ইজনে কোনফালে মুৰ কৰি থাকিব কোনফালে চাই থাকিব ইজনে ফেস টু ফেস সন্মুখে যেতিয়া আমি কথা পাতি থাকো তেতিয়া আমাৰ কি হ'ব এজনে যদি নৰ্থৰ ফালে চাই থাকে আনজনে কোনফালে চাই থাকিব লাগিব সাউথৰ ফালে সো হেতুৱে হৈ গল ফেস টু ফেস বা এজনে যদি ওয়েষ্টৰ ফালে চাই থাকে তে ইজনে কোনফালে চাই থাকিব ইষ্টৰ ফালে চাই থাকিব এটোৱে হৈ গল ফেস টু ফেসৰ কনসেপ্টটো ঠিক আছে এতিয়া শ্যাডোটো ফৰ্ম হ'ব কেনেকে শ্যাডোটো সদায় কি হ'ব মানুহজনৰ সদায় লেফট সাইডে নহলে মানুহজনৰ ৰাইট সাইডে ফৰ্ম হ'ব এতিয়া আমি বুজে এটা ট্ৰিক আছে মানে এই কোৱেশ্চনছখিনি সলভ কৰিবৰ কাৰণে শ্যাডো আমি প্ৰ্যাকটিক্যালি নাভাবি ট্ৰিকটো দি পেলাই একদম উইদিন সেকেন্ডছত পেন পেপাৰ ইউজ নকৰাকে আমি ইজিলি আনসাৰ উলিয়াই দিব পাৰোঁ ট্ৰিকটো কি হয় যে আমি জানো যে শ্যাডোটো কি হ'ব শ্যাডোটো সদায় কি হ'ব মানুহজনৰ লেফট বা ৰাইটত ফৰ্ম হ'ব ফাৰ্স্ট কেছটো লৈ আছো মই কৈছিলে দুটা কেছ আহে প্ৰথমটো শ্যাডোটো লেফটত হ'ব নহলে ৰাইটত হ'ব নহলে ফ্ৰন্টত হ'ব নহলে বেকত হ'ব ফাৰ্স্ট কেছ লেফট অৰ ৰাইট যেতিয়া শ্যাডোটো মানুহজনৰ লেফট বা ৰাইটত ফৰ্ম হ'ব তেতিয়া আমি কি কৰিম তেতিয়া আমি সূৰ্যটো মানে সানৰ লেফট বা ৰাইটটো লম লেফট অৰ ৰাইট মানে কি ক'ব বিচাৰিছো যে
সূৰ্যত যদিহে ছাঁটো মানুহজনৰ লেফটত আছে তেতিয়াহ'লে আমি সূৰ্যটোৰ লেফটটো ল'ম আৰু যদিহে শ্বেডোটো ৰাইটত আছে মানুহজনৰ সোঁ সাইডে আছে তেতিয়াহ'লে আমি সূৰ্যটোৰ সোঁ সাইডটোৱে ল'ম সেইটোৱে সেই সূৰ্যটোৰ সোঁ সাইডটো বা সূৰ্যটোৰ বাওঁ সাইডটোৱে কি হ'ব সেই শ্বেডোটোৰ সোঁ সাইড বা বাওঁ সাইড হ'ব মানুহজনে সেইটো ডাইৰেকশ্যনতে প্লেচ কৰি থাকিব বা মুভ কৰি থাকিব এইটো হৈ গ'ল টাইপ 1ৰ কাৰণে এতিয়া আমি যে লিখিলো এ লেফট বা ৰাইট মই যদি ইয়াত ডাইৰেকশ্যনছখিনি লিখো নৰ্থ ইষ্ট সাউথ ৱেষ্ট এটা লেফট মানে কি হয় আগৰ ভিডিঅ'টোত মই কৈছিলো লেফট মানে হৈ গ'ল যে 90 ডিগ্ৰী এন্টি ক্লকৱাইজ মানে 90 ডিগ্ৰীত যদি আমি ঘড়ীৰ বিপৰীত দিশত ঘূৰো মানে এনেকৈ যদি ঘূৰো সেইটোৱে হৈ যাব কি লেফট মানে সাউথৰ পৰা যদি মই 90 ডিগ্ৰী বিপৰীত দিশত ঘূৰো ঘড়ীৰ বিপৰীত দিশত ঘূৰো তেতিয়াহ'লে মই কি পাই যাম ইষ্ট সেইটো হৈ গ'ল লেফট আৰু ৰাইট মানে কি হয় ৰাইট মানে হৈ গ'ল 90 ডিগ্ৰী ক্লকৱাইজ মানে 90 ডিগ্ৰী ঘড়ীৰ দিশত যি পাম সেইটো আমাৰ হৈ যাব ৰাইট সোঁহাত মানে ইষ্টৰ পৰা যদি মই যদি নৰ্থৰ পৰা যদি মই 90 ডিগ্ৰী ক্লকৱাইজ ঘূৰি দিওঁ তেতিয়াহ'লে মই কি পাই যাম ইষ্ট পাই যাম সেইটোৱে হৈ গ'ল লেফট বা ৰাইটৰ কনচেপ্ট ডাইৰেকশ্যনৰ ক্ষেত্ৰত আশা কৰোঁ এই কনচেপ্টটো আপোনালোকে বুজি পাইছে আকৌ এবাৰ কৈ দিছোঁ যে প্ৰথম ইয়াত যোনটো লিখিছিলোঁ যে দুটা টাইপৰ থাকে প্ৰথমটো কেছত শ্বেডোটো লেফট বা ৰাইটত ফৰ্ম হ'ব সেই যেতিয়া শ্বেডোটো লেফট বা ৰাইটত ফৰ্ম হ'ব তেতিয়া আমাৰ আনসাৰটো উলিয়াবৰ কাৰণে ট্ৰিকটো কি হয় আমি কি ল'ম চিম্পলি সূৰ্যটোৰ লেফট বা সূৰ্যটোৰ ৰাইটটো আমি লৈ ল'ম যদিহে শ্বেডোটো লেফটত ফৰ্ম হৈ আছে তেতিয়াহ'লে সূৰ্যটোৰ লেফট ল'ম যদিহে সূৰ্যটো মানুহজনৰ ৰাইট যদিহে ছাঁটো মানুহজনৰ ৰাইটত ফৰ্ম হৈ আছে তেতিয়াহ'লে আমি সূৰ্যটোৰ ৰাইটটোৱে আমি এই বস্তুটো আৰু ভালকে বুজি পাবৰ কাৰণে আমি এটা কুৱেশ্যনছ লৈ লৈছোঁ প্ৰথম কুৱেশ্যনটো যদি আমি চাওঁ ইয়াত কি দিয়া আছে যে ইন এ মৰ্নিং টু ফ্ৰেণ্ডছ কবিতা ৰীতা ৱেৰ টকিং টু ইচ আদাৰ ফেচ টু ফেচ কথা পাতি আছে দুজন মানুহে অলৰেডি মই কৈছোঁ সদায় ফেচ টু ফেচ কথা পাতি থাকিব ইফ এট দিছ টাইম দ্য শ্বেডো অফ কবিতা ফিল এক্সেক্টলি টু দ্য লেফট of Rita, then in which direction Kavita was facing? এতিয়া ইয়াত কি কৈছে যে ৰাতিপুৱা কবিতা আৰু ৰীতাই সন্মুখীকে কথা পাতি আছিলে সেই টাইমটোত কি কৈছে যে শ্বেডো অফ কবিতাৰ যোনটো শ্বেডো আছিলে শ্বেডোটো ক'ত পৰিছে বুলি কৈছে কবিতাৰ শ্বেডোটো পৰিছে ক'ত লেফট অফ ৰীতাৰ লেফটত পৰিছে যিহেতু শ্বেডোটো ৰীতাৰ লেফটত পৰিছে তাৰ পৰা আমাক সুধিছে তেতিয়াহ'লে কবিতাই কোনফালে ফেচ কৰি আছে প্ৰথম কথা ইয়াত মাৰ্ক কৰিম যে কোন টাইমটো কি হয় সময়টো কি হয় মৰ্নিং ৰাতিপুৱা মৰ্নিঙত কি হয় মৰ্নিঙত ছানটো কোনফালে থাকে মৰ্নিঙত ছানটো অলৰেডি কৈছোঁ পূবফালে থাকে মানে ইষ্টত থাকে এতিয়া আমি চাম কি কৈছে শ্বেডোটো ক'ত ফৰ্ম হৈ গৈছে দ্য এট দিছ টাইম শ্বেডো অফ কবিতা ফিল এক্সেক্টলি শ্বেডোটো ক'ত ফৰ্ম হয় বুলি কৈছে এক্সেক্টলি টু দ্য লেফট অফ ৰীতাৰ লেফটত ফৰ্ম হয় যদিহে শ্বেডোটোৰ ৰীতাৰ বাওঁহাতে ফৰ্ম হয় তেতিয়াহ'লে মই ইষ্টৰ লেফটটো লৈ ল'ম মই যদি ডাইৰেকশ্যনটো লৈ লওঁ নৰ্থ ইষ্ট সাউথ ৱেষ্ট এতিয়া ইষ্টৰ লেফটটো আমাৰ কি হ'ব লেফট মানে অলৰেডি মই কৈছোঁ 90 ডিগ্ৰী এণ্টি ক্লকৱাইজ চ' 90 ডিগ্ৰী এণ্টি ক্লকৱাইজ লৈ ল'লে মই কি পাই যাম নৰ্থ পাই যাম চ' ইষ্টৰ লেফট কি হৈ যাব ইষ্টৰ লেফট আমি কি পাই গ'লো নৰ্থ এই যে নৰ্থ পালোঁ এই নৰ্থটো কাৰ নৰ্থ হ'ব ৰীতাৰ নৰ্থ হ'ব কাৰণ শ্বেডোটো কাৰ বুলি কৈছিলে কাৰ লেফটত পৰে বুলি কৈছে ৰীতাৰ লেফটত পৰিছে চ' তেতিয়াহ'লে ৰীতাই কোনফালে চাই আছে বুলি কৈছে তেতিয়াহ'লে ৰীতাই আমি পাই গ'লো যে ৰীতাই চাই আছে নৰ্থৰ ফালে কিন্তু আমাক ৰীতাৰ কথা সুধিছে জানো নাই সোধা কাৰ কথা সুধিছে কবিতাৰ কথা সুধিছে যদিহে ৰীতাই নৰ্থৰ ফালে চাই আছে তেতিয়াহ'লে কবিতাই কোনফালে চাই থাকিব তেতিয়াহ'লে কবিতাই তাৰ বিপৰীত দিশত চাই থাকিব তেতিয়াহ'লে কবিতাই কোনফালে চাই থাকিব কবিতাৰ ফেচ কোনফালে কৰি থাকিব সাউথৰ ফালে সাউথ আৰু এটা চেম তেনেকুৱা টাইপৰ কুৱেশ্যন আছে ইয়াত কি দিয়া আছে
In a morning, two friends Sumit and Mohit were talking to each other face to face. If at this time shadow of Sumit fell exactly to the right of Mohit, then in which direction Sumit was facing? এটো প্ৰিণ্ট পেপাৰ নোহোৱাকে কেনেকৈ কৰিম? মৰ্নিঙত চান কোনফালে থাকে? ইষ্টত থাকে। এতিয়া কাৰ কথা কৈ আছে? শ্বেডোটো ক'ত ফ্ৰম হয়? মোহিতৰ ৰাইটত কথা কৈ আছে। এতিয়া ৰাইট বুলি কৈছে যেতিয়া আমি চানৰ কি ল'ম? ৰাইট ল'ম। মৰ্নিং চানটো থাকে ইষ্টৰ ৰাইট ল'লে আমি কি পাম? চাউথ। সেই চাউথ যে পালোঁ, সেই চাউথত কোনে ফেচ কৰি আছে? যাৰ ৰাইটত শ্বেডোটো পৰিছিলে, কাৰ ৰাইটত আছিলে? মোহিত। চ' তেতিয়াহ'লে মোহিতে কোনফালে ফেচ কৰি আছে? চাউথত। যদিহে মোহিতে চাউথত ফেচ কৰি আছিলে, তেতিয়াহ'লে সুমিতে কোনফালে ফেচ কৰি আছে? সুমিতে ফেচ কৰি আছে তাৰ অপজিট ডাইৰেকশ্যন, ডেট ইজ নৰ্থত। একদম প্লেইন পেপাৰ নোহোৱাকে সহজতে আনচাৰটো ওলাই গ'ল। কৰি দেখাইছোঁ। মৰ্নিং মানে চান ক'ত থাকিব? চান থাকিব ইষ্টত। এতিয়া শ্বেডোটো ক'ত ফ্ৰম হয়? ৰাইট অফ মোহিত। চ' ইষ্টৰ ৰাইট কি হয়? ইষ্টৰ পৰা যদি আমি ৰাইট যাওঁ, ইয়াতে দেখুৱাইছোঁ ইষ্টৰ পৰা ৰাইট আহিলে আমি কি পাম? চাউথ নাপাম জানো? ৰাইট মানে ক্লকৱাইজ 90 ডিগ্ৰী। চ' ইষ্টৰ ৰাইট কি হ'ব? চাউথ। এতিয়া সেই চাউথটো কাৰ হয়? কাৰ হ'ব? যাৰ ৰাইটত শ্বেডোটো পৰিছিলে। কাৰ ৰাইটত? মোহিত। চাউথটো কাৰ হয়? চাউথটো কাৰ হ'ব? এইটো মোহিত। মানে মোহিতে চাউথৰ ফালে মূৰ কৰি আছে। যদিহে মোহিতে চাউথৰ ফালে মূৰ কৰি আছে, আমাক কাৰ কথা সুধিছে? সুমিতে কোনফালে ফেচ কৰি আছে? তাৰ অপজিট ডাইৰেকশ্যনত ফেচ কৰি থাকিব। চ' সুমিতৰ ফেচটো কি হ'ব? সুমিতৰ ফেচটো হ'ব নৰ্থ। আনচাৰ। আশা কৰোঁ এইটো আপোনালোকে বুজি পাইছে। এতিয়া আহোঁ পাছৰ প্ৰশ্নটোত একেই হয়, খালি ইয়াত এতিয়া টাইমটো চেঞ্জ কৰি দিছে। কি কৈছে? ওৱান ইভিনিং টু ফ্ৰেণ্ডছ দীপক এণ্ড ৰোহন ৱেৰ টকিং টু ইচ আদাৰ। ইফ এট দিছ টাইম the shadow of Deepak fell exactly to the right of Rohan, then in which direction Rohan was facing? Evening, time to equal evening. Evening at sun kot thake. Posim phale, mane westot thake. Eta ki koise? Kot shadow to kot from right of Rohan. The westor jodi more right long, etu west, north, east, south. Westor jodi right, westor pora right mane ki hoy? 90 ডিগ্ৰী ক্লকৱাইজ। চ' ৱেষ্টৰ ৰাইট কি হ'ব? ৱেষ্টৰ পৰা যদি মই ৰাইট যাওঁ কি পাম? নৰ্থ পাম। চ' তেতিয়াহ'লে কি হ'ব? ৰোহনে কোনফালে ফেচ কৰি আছে? নৰ্থৰ ফালে ফেচ কৰি আছে। ঠিক আছে। চ' ৰোহনে কোনফালে ফেচ কৰিছে? নৰ্থৰ ফালে। আমাৰ কাৰ কথা সুধিছিলে? ইন হুইচ ডাইৰেকশ্যন ৰোহন ৱাজ ফেচিং। চ' তেতিয়াহ'লে ৰোহন কোনফালে ফেচ কৰি আছে? ৰোহন ফেচ কোনফালে? নৰ্থ। একেই হয়, এক মৰ্নিঙৰ জেগাত খালি ইভিনিং আছে। এইটো একদম সহজতে আকৌ কি কৈছে? নেক্সট কুৱেশ্যনটোত অন ইভিনিং গোপাল ৱাজ standing facing a pole at this time the shadow of the pole fell exactly to his right, then in which direction Gopal was facing? ইয়াত ইভিনিঙত আকৌ সান ক'ত থাকে? ইভিনিঙত সান থাকে ৱেষ্ট। এতিয়া কি কৈছে? শ্বেডোটো ক'ত ফ্ৰম হয়? টু হিজ ৰাইট মানে কাৰ? গোপালৰ ৰাইটত। চ' তেতিয়াহ'লে ৱেষ্টৰ ৰাইট কি হ'ব? ৱেষ্টৰ পৰা যদি ৰাইট যাওঁ মানে কি হ'ব? নৰ্থ। কি সুধিছিলে কুৱেশ্যন? দেন ইন হুইচ ডাইৰেকশ্যন গোপাল ৱাজ ফেচিং। চ' গোপালে কোনফালে ফেচ কৰি আছে? শ্বেডোটো ফৰ্ম হৈছিলে গোপালৰ ৰাইটত, আকৌ গোপালৰ কথাই সুধি আছিলে। চ' এতিয়া নৰ্থটো কাৰ হয়? গোপালৰ ডাইৰেকশ্যনটোৱে হয়। তেতিয়া গোপাল ফেচিং কি? একদম সহজ, উইদিন ছেকেণ্ডছত আনচাৰ ওলাব যদিহে আমাৰ কনচেপ্টটো বুজি লওঁ আৰু অকণমান ভাল প্ৰেক্টিছ হৈ যায়। এতিয়া আহোঁ ছেকেণ্ড টাইপটো। ছেকেণ্ড টাইপটোত শ্বেডোটো ক'ত ফৰ্ম হয়? শ্বেডোটো ফৰ্ম হ'ব আইডাৰ আমাৰ আগফালে ফ্ৰণ্ট ছাইড এণ্ড অৰ বেক ছাইড, নহ'লে পাছফালে বেক ছাইড। এতিয়া আমাৰ চাহটো ফ্ৰণ্ট ছাইডে কেতিয়া ফৰ্ম হ'ব? ফ্ৰণ্ট ছাইডে শ্বেডোটো তেতিয়াহে ফৰ্ম হ'ব যেতিয়া ছানটো আমাৰ কি হ'ব? বেক ছাইডত থাকিব।
সূৰ্যটো যদি আমাৰ বেক সাইডে থাকে তেতিয়াহ'লে আমাৰ ছানটো ক'ত পৰিব সন্মুখত হ'ব আৰু যদিহে সূৰ্যটো আমাৰ ফ্ৰন্ট সাইডে থাকে আমাৰ সন্মুখত থাকে সূৰ্যটো তেতিয়াহ'লে আমাৰ ছানটো কোনফালে হ'ব বেক সাইডে হ'ব সিম্পল কনসেপ্ট হেতুই ছান ফ্ৰন্ট শ্যাডো কি হ'ব তেতিয়া ছানটো ক'ত ফ্ৰম হ'ব বেক সাইড আৰু যদিহে ছান বেক সাইডে থাকে আমাৰ পাছফালে থাকে তেতিয়াহ'লে শ্যাডোটো ক'ত ফৰ্ম হ'ব ফ্ৰন্ট সাইডে ফৰ্ম হ'ব আগফালে ফৰ্ম হ'ব এইটোৱে সেকেন্ড টাইপটোৰ একদম সিম্পল কনসেপ্ট এইটো কনসেপ্ট লৈ বা এইটো ট্ৰিক লৈ আমি একদম সহজে আনসাৰটো উলিয়াই দিব পাৰোঁ তাৰ এটা এক্সাম্পল চাওঁ বা কুৱেশ্যন চাওঁ One morning, two friends Sumit and Mohit were talking to each other face to face. If at this time the shadow of Sumit fell exactly to his back side, then which direction Sumit was facing? Question to কোনটা আমি দুটা বস্তু মন কৰিম প্ৰথমটো হ'ল টাইমটো মৰ্নিং সান ক'ত থাকে সান থাকে ইষ্টত তাৰ পৰা কি কৈছে শ্যাডোটো ক'ত ফৰ্ম হয় shadow of Sumit fell exactly to his back side. So shadow to যদি back side form হয় Sumitor তেতিয়াহ'লে সানটো ক'ত থাকিব shadow backত ফৰ্ম হৈ আছে তেতিয়াহ'লে সান ক'ত থাকিব ইয়াত যদি চাওঁ আমি সান ক'ত থাকিব ফ্ৰন্টত থাকিব সান ক'ত হ'ব সান ফ্ৰন্টত থাকিব আৰু এতিয়া আমি গম পাইছো যে সানটো ক'ত আছে সানটো ইষ্টত আছে তেতিয়াহ'লে সুমিতে কোনফালে ফেস কৰি থাকিব লাগিব সুমিতেও ইষ্টৰ ফালে ফেস কৰি থাকিব লাগিব তেতিয়াহ'লে সুমিত ফেস কোনফালে হ'ব ইষ্টৰ ফালে ফ্ৰম হ'ব এইকেইটাই আছিলে আমাৰ শ্যাডো বা ছাৰ ওপৰত বেছ কৰি কুৱেশ্যনছ এইখিনি ওপৰতে বেছ কৰি আহিব এইখিনি কনসেপ্টৰ ওপৰতে বেছ কৰি আহিব ইয়াৰ ওপৰত বেলেগ একো নাহে মই গোটেইকেইটা দুটা টাইপ থাকে দুটা টাইপৰ কুৱেশ্যনছ দেখুৱাই দিলোঁ এই দুটা টাইপৰ বাহিৰে আমাৰ যেনেকুৱা এক্সাম নিদো যিকোনো এক্সাম যেনেকুৱা কম্পিটিটিভ এক্সাম নহওক সবতে এই দুটা টাইপৰ বাহিৰে বেলেগ টাইপৰ শ্যাডোৰ ওপৰত কেতিয়াও কুৱেশ্যনছ নাহে এইটো একদম 100% গ্যাৰান্টি আৰু আমি এই ট্ৰিকটো ইউজ কৰি পেলাই দুইটা টাইপৰ কুৱেশ্যন উইদিন সেকেন্ডছত পেন পেপাৰ নোচোৱাকে আমি মুখতে আনসাৰ উলিয়াই দিব আশা কৰোঁ আপোনালোকে গোটেই কনসেপ্টটো শ্যাডোৰ ওপৰত ভালকে বুজি পাইছে যদি আপোনালোকৰ কিবা ডাউট থাকে আপোনালোকে কমেন্ট সেকশনত জনাব আৰু যদিহে ভিডিওটো ভাল লাগিছে তেতিয়ালে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ